Hey everyone, নমস্কাৰ কালাৰছন চেনেললৈ স্বাগতম। আজি ভিডিঅ'টোত মই এই মেকআপ লুকটো আপোনালোকক কৰি দেখুৱাম। ইয়াতে মই বেছ মেকআপটো খুব সফট আৰু লাইট ৱেইটেড কৰিছোঁ। দেখা পাইছে যে মোৰ বেছ মেকআপটো ফুল কভাৰেজ বা কেকি টাইপৰ মেকআপ বেছ নহয়। মেকআপ বেছটো যদি সফট আৰু স্কিনৰ নিচিনা দেখা কৰিব বিচাৰে তেন্তে আপুনি সদায় হাইড্ৰেটিং আৰু সেমি মেট বা লো টু মিডিয়াম কভাৰেজ থকা ফাউণ্ডেশ্যন ব্যৱহাৰ কৰিব। ইয়াতে যোনটো মই নাইকাৰ হাইড্ৰেটিং ফাউণ্ডেশ্যন এপ্লাই কৰিছোঁ সেইটো লগোৱাৰ পিছত স্কিনখনত এটা সফট গ্লো আহে। কিন্তু এইটো এটা ল' কভাৰেজৰ ফাউণ্ডেশ্যন, চ' মোৰ ডাৰ্ক চাৰ্কল বা যদি পিগমেণ্টেশ্যন আছে সেইবোৰ হাইড কৰিবৰ কাৰণে ইনচাইড কছমেটিক্সৰ এটা বেইজ কালাৰৰ কাৰেক্টাৰ ইউজ কৰিলোঁ, যিয়ে স্কিনৰ ডাৰ্ক এৰিয়াজবিলাক নিউট্ৰেলাইজ কৰিব পাৰে। ইয়াৰ পিছত স্কিনৰ কিছুমান অংশ ব্ৰাইট দেখাবৰ কাৰণে এটা কনচিলাৰ ইউজ কৰিছোঁ। যাৰ বৰ বেছি ডাৰ্ক চাৰ্কল নাই বা পিগমেণ্টেশ্যন নাই তেওঁলোকে দুটা কনচিলাৰ এপ্লাই নকৰিলেও হয়। বাট সকলোৱে কনচিলাৰ লগোৱাৰ পিছত কনচিলাৰখিনি পাউডাৰ দি ছেট কৰাটো খুব দৰকাৰী হয়। চ' ইয়াতে মই ৱেট এণ্ড ৱাইল্ডৰ এটা কম্পেক্ট পাউডাৰ দি কনচিলাৰখিনি ছেট কৰি লৈছোঁ। চকুৰ পতাটো ভালকৈ পাউডাৰ এপ্লাই কৰি ল'ম যাতে কনচিলাৰ লগোৱাৰ পিছত সেমেকা ভাৱ এটা হৈ নাথাকে আৰু কমপ্লিটলি ছেট হৈ যায় যাতে পিছত আইশ্বেডো এপ্লাই কৰিবলৈ সুবিধা হয়। আই মেকআপটো ক্ৰিয়েট কৰিবৰ কাৰণে মই মেকআপ ৰেভলিউশ্যনৰ ফ্ললেছ 4 পেলেটটো ইউজ কৰিছোঁ। ইয়াতে খুব ভাল কোৱালিটিৰ আইশ্বেডোজ আছে আৰু আইশ্বেডো পেলেটটো খুব কালাৰফুল হয়, চ' এটা পেলেটতে আপুনি বহুতকেইটা দৰকাৰী কালাৰ পাই যায়। আই মেকআপটো যদি উজ্জ্বল কৰিব বিচাৰিছে তেন্তে আপুনি কিছুমান ব্ৰাইট কালাৰ এপ্লাই কৰিব লাগিব। চ' একেবাৰে ক্ৰিজ লাইনৰ ওপৰত মই এটা ব্ৰাইট অৰেঞ্জ শ্বেড এপ্লাই কৰিলোঁ। লিডত মই এটা শিমাৰী ব্ৰাউন শ্বেড এপ্লাই কৰিছোঁ। দেন আউটাৰ কৰ্নাৰটো ডিপ দেখাবৰ কাৰণে মই ব্লেক আৰু ব্ৰাউন কালাৰ দুটা মিক্স কৰি এপ্লাই কৰিছোঁ। বাট গ্লিটাৰ এপ্লাই কৰিবৰ কাৰণে মই চুইছ বিউটিৰ গ্লিটাৰ আইশ্বেডো পেলেটটো ইউজ কৰিছোঁ। ইয়াৰে গ্লিটাৰখিনি প্ৰেছ গ্লিটাৰ, ৱেক্স লাগি থাকে, চ' ইজিলি আঙুলিৰে এপ্লাই কৰিব পাৰে, বেলেগকৈ আৰু আঠা চাঠা ইউজ কৰিব নালাগে। চকুৰ ওপৰত এপ্লাই কৰাৰ ধৰণেই লোৱাৰ লেছ লাইনতো মই আইশ্বেডোবোৰ এপ্লাই কৰি ল'লোঁ আৰু কাজল লগাই লোৱাৰ লেছ লাইনটো অলপমান বেছি ডিপ কৰি লৈছোঁ যাতে মোৰ চকুৰ শ্বেপটোও ডাঙৰ দেখাওক। লগতে সেই একেটা পাৰ্পাজৰ কাৰণেই মই আইলাইনাৰ দি উইং লাইনাৰ আঁকি ল'লোঁ। এনেকৈ আই মেকআপটো অলপ ড্ৰামাটিক দেখাব। আইলেছেছত ভলিউমিনাছ মাস্কাৰা এটা লগাই ল'ব যাতে আইলেছেছখিনি হেভি আৰু লং দেখায়। ফাইনেলি মুখত অলপমান কালাৰ এড কৰিবৰ কাৰণে মই ব্ৰঞ্জাৰ পাউডাৰটো ইউজ কৰিছোঁ আৰু মোৰ ফ'ৰহেডত, চিকবনৰ তলত, জ লাইনত আৰু নাকটো কণ্টুৰিং কৰিবৰ কাৰণে এপ্লাই কৰিলোঁ। দেন মই লেকমিৰ এটা পিংক কালাৰৰ ব্লাছ ইউজ কৰিছোঁ আৰু হাইলাইট কৰিবৰ কাৰণে মানে মুখখন অলপ গ্ল'য়িং কৰিবৰ কাৰণে মই ৱেট এণ্ড ৱাইল্ডৰ এটা হাইলাইটাৰ ইউজ কৰিলোঁ। ইয়াৰ পিছত মোৰ আইব্ৰাউখিনি অলপমান ফুল দেখাবৰ কাৰণে পেকৰ আইব্ৰাউ ক্ৰীমটো এপ্লাই কৰিম। কিন্তু মোৰ আইব্ৰাউখিনিত অলৰেডি এটা ক্লিয়াৰ হেয়াৰ জেল লগোৱা হৈ আছে যাতে মোৰ আইব্ৰাউৰ শ্বেপটো বহুত দেৰিলৈকে মেইনটেইন হৈ থাকে। আইব্ৰাউত হেয়াৰ জেল কেনেকৈ লগাব লাগে সেইটো মোৰ লাষ্ট ভিডিঅ'টো চালেই গম পাব। ওঠত লিপষ্টিক লগোৱাৰ আগতে ওঠৰ বাউণ্ডেৰীটো অলপমান ব্লাৰ আউট কৰি ল'ম কনচিলাৰ লগাই। এইটো ষ্টেপ ফ'ল' কৰিলে আপুনি ওঠৰ বাউণ্ডেৰীটো অলপমান ডাঙৰকৈ আঁকিব পাৰিব। বাউণ্ডেৰীটো লাইনিং কৰিবৰ কাৰণে মই কিকো মিলানৰ এডাল লিপ লাইনাৰ ইউজ কৰিলোঁ। দেন মই মাইগ্লেমৰ নিউড লিপষ্টিক এটা এপ্লাই কৰিলোঁ। আই মেকআপটো যদি খুব ব্ৰাইট আৰু গ্লেমাৰাছ হয় তেন্তে ওঠৰ কালাৰটো লাইট বা নিউডিছ ৰাখিলে ভাল লাগে। চ' এই মেকআপ লুকটো আপুনি বিয়া বাৰলৈ যাওঁতে বা পাৰ্টিলৈ যাওঁতে বা কিবা বিগ ইভেণ্টছৰ কাৰণে এপ্লাই কৰিব পাৰে। ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ আৰু ভাল লাগিলে লাইক এটা কৰি দিব আৰু যদি মেকআপ টিউটৰিয়েল চাই ভাল পায় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।